वेलकम बैक टू माय यूट्यूब चैनल। आज नতুन ভিডিও আপোনাক সকলোকে স্বাগতম জনাইছো। আজি ইটা আছো পথাৰত গাইছ। ইফালে পথাৰ দুদিন অহা নাই, চাইনাধান হৈছে তাকে চাব আহিছো। ইফালে দেখাই আছো এইবিলাক পানী ধানটো মানে তেতিয়া মাকৈ পকা খাই গৈছিল গাইছ। বেয়া পকা দিছিল, মাকৈ পকাটো সেই ধানত দিছিল, তাকে পকা ঔষধ দিছিল, অলপ ভাল হৈছে গাইছ। এইবিলাক দিছে মাজে মাজে বেয়া হৈ গৈছে। এইগুলো যেগুলো পথাৰৰ মাজে আলি আলি যাই আছে গাইছ। কুলি করছে চাচোন গাইছ, চাওকচোন এইফালে সি তালি করছে গাইছ। যাই আছো আমি ইফালে পথাৰত। এইবিলাক গাইছ ইফালে সৰু সৰু আলি দি যাই আছো গাইছ। এতিয়া আমি এইফালে বোকা গাইছ। যদি কিমান যাব পাৰিম যাই আছো। এইবিলাক গাইছ মাজে মাজে বেয়া গৈছে। সেইবিলাক ৰঙা পৰি গৈছে। এইফালে গাইছ আৰু এইবিলাক পানী পানী চব ধানত। বেছি দিনৰ কাৰণে ইউৰিয়া মাৰিছে এতিয়া একদম। এইবিলাক গাছ মাকৈ, এইবিলাক চব বেয়া হৈ গৈছে মাকৈ। আৰু এইখিনিত কৰা নাই ধান, কিয় বা নকৰিলা মই গম নাপাওঁ। এইবিলাক গাছ মাকৈ, এইবিলাক পানী আলি আলি যাই আছো। এইখিনি গাছ ভাল হৈছে, বাকীখিনি ভাল লেখা হৈছে। এই পড়লো হয় এই তালি করছি গাছ। এইখিনি যে কলা কলা গাছ হয়েছে মাকৈ, এইখিনি দিয়ে করছি। সৰু সৰু আলি গাছ চাইছে খোজ কাঢ়ব লগা হৈছে, একদম পিছলি গেলি গোটাই গাড়ব লাগিব। আজি 2 বাৰ গা ধুলো। এইফালে গাছবিলাক চব আহি আছো, চব মাকৈ। এইফালে গাছ বেলি টপ যাব আৰু এনেকুৱা হৈছে সানসেট। এইবিলাক ধান চাহ কিমান গাছ, এইবিলাক মাকৈ চব মাকৈ, চাৰিওফালে মাকৈ, মাজত ধান। চাৰিওফালে নাই বাৰু গাছ, দুইফালে আছে আৰু আগফালে আছে বাৰু, নোহোৱা নহয়। এইবিলাক চব ধান ধান ধান। তাৰ লৈকে যাম গাছ তাতে। এইফালে গাছ পালোঁ আহি ধানৰ ইফালে শেষ, এইখিনি পৰা ৰোৱা নাই একদম পুৰা এই তাৰপৰা ইয়াক লগি ইয়াক তেলি। আৰু এইফালে আছে গাছ নদী, এইবিলাক চব মাকৈ মাকৈ মাকৈ, এইবিলাক চব মাকৈ, এইবিলাক গাছ চব মাকৈ, এইবিলাক মাকৈ মাকৈ মাকৈ, এইবিলাক চব মাকৈ। দেখাই দিছোঁ কেই ক'বাৰলৈকে মাকৈ আছে। ইফালে চাব চব গাছ মাকৈ মাকৈ। এতিয়া যাম আকৌ গাছ ঘৰৰ লাগি। চিংকে আছিলোঁ গাছ, চিংকে যাব লাগিব, উপায় নাই।
আৰু যোৱা জেগাই নাই, যাই আছোঁ গাইছ এতিয়া আমি। ইফালে গাছ পালোঁ, সেই আৰু অলপমান আছে বাৰু, আমি আৰু পালোঁ বুলি ক'ব পাৰি। পাইছোঁ সেইখিনি পালোঁ, অলপমান আছে গাইছ। নতুন নতুন ভিডিঅ' বনাওঁ, ব্লগাৰ হৈছোঁ কেনে পঢ়া নাই একো কথা নাই। পালোঁ আহি, ইয়াতে পালোঁ আহি। আজি কাৰণে গাইছ এইখিনিয়ে, লগ পাইছোঁ নেক্সট ব্লগত। আজিলৈ বাই বাই।